যোৱা যিটো 21 22 আছিল তাতকৈ যথেষ্ট ভাল কাৰণ এইবাৰ এতিয়ালৈকে প্ৰায় 2,40,000 পৰ্যটক আহি গ'ল আগতে আছিলে 2,37,000 যোৱা বছৰ আৰু বিদেশী পৰ্যটক আছিলে 966 2021-22 এতিয়া কিন্তু এই বছৰ এই পাঁচ মাহতে 7,126 জন হৈছে আৰু সেই পৰিমাণে আমাৰ যিটো ৰেভিনিউ পাব লাগে ৰেভিনিউ সংখ্যাটো যথেষ্ট বাঢ়ি গৈছে এতিয়ালৈকে প্ৰায় 5,97,00,000 এতিয়াই হৈছে যোৱা বছৰ আছিলে 5,43,00,000 তেনেকুৱা এইবাৰ আমি দেখা পাইছোঁ মই যিখিনি মানুহৰ লগত প্ৰায় কথা পাতিছোঁ প্ৰায় ছুইজাৰলেণ্ডৰ পৰা আহিছে বেছিকৈ ছুইজাৰলেণ্ড অষ্ট্ৰেলিয়াৰ পৰাও আহিছে কিছু কিন্তু ছুইজাৰলেণ্ডৰ মেক্সিমাম ভাত খা নাখায়